শো মিউজিক শুনি আছো, মই কমেডি শুনি আছো। তোৰতো কমেডি, আপোনাৰ মিউজিক তাৰমানে মিউজিক আৰু কমেডি এবাৰ একেলগে। অঁ, আৰু এইটো সম্ভৱ হ'ব ইম্পেৰিয়েল ব্লু ছুপাৰহিট নাইটছত। আমি জুবিন গাৰ্গৰ লগত একেলগে লৈ আহিছোঁ মিউজিক আৰু কমেডিৰ ডাবল এণ্টাৰটেইনমেণ্ট আপোনালোকৰ চহৰলৈ। ইম্পেৰিয়েল ব্লু ছুপাৰহিট নাইটছ, মেন উইল বি মেড। ইছ!